যোগীঘোপাত রাজস্থানী ঠিকাদার আরএসবিআইৰ লুণ্ঠন প্রমাণ হল। এনএসআইডিসিএলক পকেটত রাখি ঠিকাদারী প্রতিষ্ঠান আরএসবিআইয়ে শ কোটি টাকা গিলি অসমেরার ফন্দি পাতিছিল নেকি? ND24-এ পোহৰলৈ আনিছিল যোগীঘোপাত আরএসবিআই অর্থাৎ রাজেন্দ্র সিং ভুম্বা ইনফ্রার ভয়াবহ কেলেঙ্কারির বাতৰি। পুনৰ এবাৰ চাওক, পাঁচ দিন পূর্বে যোগীঘোপার কাবাইতারিত কিদরে জহি খহি গল 636 কোটি টকাৰে নির্মাণ কৰি থকা এই পথছোৱা। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ তুলুঙীয়া বঙাইগাঁও সংযোগী 19 কিলোমিটাৰ পথৰ ঠিকাদাৰ ৰাজেন্দ্ৰ সিং বাম্বু ইনফ্ৰা চমুকৈ আৰএছবিআই। 80% কাম সম্পূৰ্ণ হোৱাৰ পাছত আৰএছবিআইৰ ভয়াৱহ নিম্নমানৰ কাম ফাদিল কৰি খহি পৰিল কাবাইতৰিত নিৰ্মীয়মান পথছোৱাৰ ওপৰৰ দলঙৰ আৰি ৱাল। ND24-এ এই ভয়াৱহ দৃশ্য উজাগৰ কৰি দিয়াৰ পাছত হাহাকাৰ লাগিল বঙাইগাঁও জিলা প্ৰশাসনত। আৰএছবিআইৰ নিম্নমানৰ কাম দেখি প্ৰশাসনে বন্ধ কৰি দিলে পথছোৱাৰ কাম, কিন্তু তাৰ পাছতো একো হোৱাই নাই মনোভাৱেৰে আৰএছবিআইৰ বিষয়াৰ দাবী। প্ৰশাসনে নহয় ৰাইজেহে বন্ধ কৰিছে নিৰ্মাণ কাৰ্য। ছাৰ্ভিচ লেনৰ দাবীত ৰাইজে কাম বন্ধ কৰা বুলি দাবী কৰিলে আৰএছবিআইয়ে। জিতনা বাহার জানা না উত্তনা বাহার যায়গা ফির রুক যায়গা না ফির বাপস মিটি নিকালকে বাপস কাম চালু করবাই। কিন্তু রাইজর স্পষ্ট কথা, কাম বন্ধ করা নাই রাইজে। প্রয়োজনীয় পরীক্ষা দক্ষ অভিযন্তার উপস্থিতিত পুনৰ কাম করক নির্মাণকারীয়ে, তাত আপত্তি নাই রাইজর। কিন্তু NHIDCLৰ ভূমিকাত অসন্তুষ্টি পুনৰ এবাৰ প্রকাশ করে রাইজর অভিযোগ। এনে ভয়াবহ ঘটনার পাছতো ঘটনাস্থলীলৈ এতিয়াও অহা নাই NHIDCLৰ কোনো বিষয়া অভিযন্তা। একেদরে নির্মীয়মান পথছোৱা খহি যাওয়াত সার্ভিস রোড বন্ধ হৈ যোৱাৰ বাবে ব্যাপক অসুবিধার সম্মুখীন হওয়ার কথাও সদরি করেছে স্থানীয় রাইজে। টেস্ট করার কারণে কোনো মানুহ আহা নাই 4-5 দিনৰ পৰা, কামটো এতিয়ালৈকে বন্ধ আছে। এইবিলাক চাওক আপোনালোকে, কারেন্টৰ পজবিলাক হিলি গৈছে, কমপ্লিট বেয়া হৈ আছে, কোনো টেষ্ট একো কৰা নাই এতিয়ালৈকে। অবিন দাবী আছে, ফাক মিলি আছে, এইবিলাক চাওক এই নতুনকৈ এইবিলাক ফাটছে আজি ৰাতি। টকৰা কৰি যদি কাম কৰে আমি তো বন্ধ কৰি দিম, এনেকে সিহঁতে কাম কৰি থি গুচি যাব, পিছত আমাৰ এটা দুৰ্ঘটনা হ'লে আমাৰ পাব্লিকে মৰিব। চিভিল ৰেডিঅ' ছাৰে আহিছিল, আহি কিনে চাই পিনে কামটো বন্ধ কৰি দি থৈ গৈছে। সেইটো কামটো বন্ধ কৰাইছে ঠিকে আছে, কিন্তু বাৰু আমাৰ যিটো ছাৰ্ভে ৰোড আছিল ছাৰ্ভে ৰোডটো বন্ধ কৰি থৈ দিছে। এতিয়ালৈকে কোম্পানীয়ে ক্লিয়াৰ কৰি দিয়া নাই, আমাৰ গাঁৱত বহুত অসুবিধা হৈছে যোৱা অহাত, স্কুলত যায় ল'ৰা ছোৱালী। আৰএছবিআই বা ৰাইজৰ অভিযোগক একাষৰীয়া কৰিও এটা প্ৰশ্ন এতিয়াও বোধগম্য হোৱা নাই কাৰোৰেই। 636 কোটি টকীয়া এটা কামত কেনেকৈ এনে অথন্তৰ হ'বলৈ পাৰে? অথন্তৰ হোৱাৰ পাছতো তৎপর কিয় নহল NHIDCL বা সংশ্লিষ্ট কর্তৃপক্ষ? স্থানীয় প্রশাসনেও কাম বন্ধ করার বাদে ঘটনার তদন্তক লৈ কিবা ব্যবস্থা গ্রহণ করেছে নে দিল্লিওয়ালার আশীর্বাদে পুষ্ট বলে দাবি করে অহা আরএসবিআইর 7 খুন মাফ হল? উত্তেজনা হাম কতালৈকেই বাদ চাইছে নেকি সকলো পক্ষই? যোগীঘোপার পৰা মুস্তাক আলমৰ সহযোগত ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।